Hello, it's me, Jeet. As usual, Jeet experiment. So, মানে আজি কন্টেন্ট একদম ইউনিক টাইপৰ কন্টেন্ট হ'ব যোনটো মোষ্ট অফ আপোনালোকে ভাবি হলে বাধ্য হ'ব যে হয় সঁচাকৈ আমি সনাতন ধৰ্মৰ হয় এণ্ড আমি প্ৰাউড ফিল কৰিব পাৰোঁ আমি সনাতন ধৰ্মৰ হয় আৰু এতিয়া মই ক'বলৈ গৈছোঁ যে পইণ্টটো কি পইণ্টটো এনেকুৱা ধৰণৰ যে আপোনালোকে মোষ্ট অফ গম পাইছে আফগানিস্তানত কি হাংগামা হৈছে তালিবানে কেনেকৈ এটাক কৰিছে কি হৈ আছে মানুহখিনিৰ অৱস্থা কেনেকুৱা কেনেকৈ দুৰ্ভিক্ষত আছে মানুহখিনিয়ে চৰকাৰ কেনেকৈ ইয়াত মানে একদম ধ্বংস হৈ গৈছে চৰকাৰ বোলা বস্তুটো কেনেকৈ তালিবানৰ ৰাজত্ব চলি আছে কেনেকৈ আপোনালোকৰ তালিবানে তেওঁলোকক অত্যাচাৰ কৰি আছে ইটছ এণ্ড এভৰিথিং যি হৈ আছে গোটেইখিনি আমি মহাভাৰতৰ লগত আমি ৰিলেট কৰিব পাৰোঁ আপোনালোকে বিলিভ কৰিব পাৰে নকৰিব পাৰে বাট এইটো সঁচা কথা যে আমি মহাভাৰতৰ লগত আমি ৰিলেট কৰিব পাৰোঁ একচুৱেলি এটা অভিশাপ পাইছিল আৰু ইটছ এণ্ড এভৰিথিং আপোনালোকক ক'বলৈ গৈ আছোঁ যোনখিনি একচুৱেল কথা হয় আৰু আপোনালোকে এবাৰ ভাবিবলৈ ডিফেণ্টলি বাধ্য হ'বচোন চাই থাকক জিটছ এক্সপেৰিমেণ্ট আৰু মই সুৰঞ্জিত চৌধুৰী মানে কথাটো এনেকুৱা যে আমি সৰুৰ পৰা পঢ়ি আছোঁ যে মহাভাৰত কৌৰৱ বা পাণ্ডৱ এশটা পুতেক আছিল পাঁচটা হেৰি আছিল চ' একচুৱেলি কথাটো এনেকুৱা নহয় আমি যদি ডিটেইল ষ্টাডি কৰোঁ তাত এগৰাকী আমি এনেকুৱা চৰিত্ৰ পাম যাৰ নাম আছিল গান্ধাৰী আৰু গান্ধাৰী ৰাণী আছিলে আপোনালোকৰ হস্তিনাপুৰৰ এতিয়া হস্তিনাপুৰৰ ৰজা বুলি যদি কওঁ তেতিয়াহ'লে সেই সময়ত মানে কুৰুক্ষেত্ৰৰ যোন হস্তিনাপুৰৰ ৰজা আছিলে আমাৰ ধৃতৰাষ্ট্ৰ এতিয়া কথাটো এনেকুৱা ধৰণৰ যে ধৃতৰাষ্ট্ৰৰ ৰাণী আছিলে গান্ধাৰী এতিয়া গান্ধাৰীৰ যদি অৰিজিন চাওঁ গান্ধাৰীৰ অৰিজিন হ'ল গান্ধাৰ এতিয়া গান্ধাৰ বৰ্তমান আফগানিস্তান পৰে এতিয়া গান্ধাৰী এনেকুৱা এগৰাকী পাত্ৰ মানে এনেকুৱা এগৰাকী চৰিত্ৰ আছিলে যাৰ অভিশাপৰ কাৰণে আমি ক'ব পাৰোঁ যে যাৰ অভিশাপৰ কাৰণে আজিও আফগানিস্তান ভুগি আছে এনেকুৱা ধৰণৰ প্ৰব্লেমখিনিৰ কাৰণে এতিয়া কেনেকৈ ইটছ এণ্ড এভৰিথিং ক'বলৈ গৈ আছোঁ চ' কথাটো এনেকুৱা ধৰণৰ যে আমাক আমি এতিয়া য'ত বাস কৰি আছোঁ সেই বাস কৰা জেগাখিনি আমি ভাৰতবৰ্ষ ইণ্ডিয়া আমি যিকোনো জেগা আমি নাম দি ক'ব পাৰোঁ ভাৰতবৰ্ষ হওক ইণ্ডিয়া হওক আমি ক'ৰবাত আছোঁ আমি ক'ব পাৰোঁ বাট 4,000-5,000 বছৰ আগত এই ভাৰতবৰ্ষখনক আমি বা আগৰ মানুহখিনিয়ে ইয়াক আৰ্যব্ৰত বুলি নামাকৰণ কৰিছিল আৰ্যব্ৰত এই আমি যদি এতিয়া হিষ্ট্ৰী পঢ়িবলৈ যাওঁ ক্লাছ 9 বা ক্লাছ 10 তেতিয়া আমি গম পাম যে আৰ্যব্ৰত বুলি আছিল যোনখিনি জেগা বৰ্তমান ভাৰতবৰ্ষ এতিয়া ভাৰতবৰ্ষৰ লগত আফগানিস্তানৰ ৰিলেশ্যন বহুত পুৰণা এইটো আমাৰ 10-20 বছৰ বা 100 বছৰ আগৰ বস্তু নহয় ৰিলেশ্যনটো সেইটো হ'ল 4,000-5,000 বছৰ আগৰ পৰা চলি অহা এটা সম্পৰ্ক যোনটো ভাৰতবৰ্ষৰ লগত আফগানিস্তানৰ এটা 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 ভীষণ এটা বেলেগ সম্পৰ্ক আছে এতিয়া কথাটো এনেকুৱা ধৰণৰ যে ধৃতৰাষ্ট্ৰৰ যি মানে যোনজনী আপোনালোকৰ ৰাণী আছিলে যোনজনী ৱাইফ আছিলে সেই ৱাইফজনীৰ নাম আছিল গান্ধাৰী এতিয়া গান্ধাৰী আছিলে গান্ধাৰৰ যোনজন ৰজা আছিলে সুবল বুলি সেই সুবলৰ জীয়েক আছিলে এতিয়া ৰজা সুবলৰ যোন ৰজা আছিলে গান্ধাৰৰ সেইটো সময়ত মানে আফগানিস্তানৰ তেওঁৰ ল'ৰা ছোৱালী আছিলে 100 জন যেনেকৈ কৌৰৱৰ 100 জন তেনেকৈ ৰজা সুবলৰ ল'ৰা ছোৱালী আছিলে 100 জন আৰু এজনী ছোৱালী আছিল যোনজনী ছোৱালী গান্ধাৰী এতিয়া আমি যদি এষ্ট্ৰলজিৰ ফালৰ পৰা চাবলৈ যাওঁ মেক্সিমামে গম পাওঁ মষ্ট প্ৰবলি এষ্ট্ৰলজিত এটা বস্তু আছে ল'ৰা বা ছোৱালী হ'ব পাৰে যে মাংগলিক হ'ব পাৰে এতিয়া মাংগলিক কি বস্তু যদি আপোনালোকে জানিব খোজে মই ইটছ এণ্ড এভৰিথিং মই আপোনালোকক কৈ দিওঁ মাজতে যে মই নতুনকৈ এষ্ট্ৰলজি কোৰ্চ এটা আপোনালোকক শিকাবলৈ গৈ আছোঁ যোনটো মোৰ আৰু এটা চেনেল আছে যাৰ লিংক মোৰ তলৰ ডিছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে চাব পাৰে তাত মই কণ্টিনিউৱাছ মোৰ এষ্ট্ৰলজিৰ কিছুমান জ্ঞান আপোনালোকক দিম য'ত আপোনালোকে ষ্টাডি কৰি আপোনালোকে নিজৰ আপোনালোকে ইটছ এণ্ড এভৰিথিং ষ্টাডি কৰিব পাৰে আৰু ডিটেইল ষ্টাডি কৰিব পাৰিব লাইক আপোনালোকে কৈছে পইচা দিছে যিখিনি এষ্ট্ৰলজি বা এষ্ট্ৰলজাৰখিনি মানুহখিনিয়ে চাই তেনেকুৱা ধৰণৰ নহয় আপোনালোকে এটা এটা ঘৰ এটা এটা যিখিনি একদম একুৰেটলি আপোনালোকে চাব পাৰিব কিটছেন এভৰিথিং আপোনালোকক শিকাম মোৰ আৰু এটা চেনেলত চ' এতিয়া কথাটো এনেকুৱা ধৰণৰ যে তেওঁ আছিলে মানে গান্ধাৰী আছিলে আপোনালোকৰ মাংগলিক এতিয়া মাংগলিক যদি হয় তাক কিছুমান প্ৰব্লেম আহি যায় সেইখিনি বস্তু মই কওঁ আপোনালোকক চাইণ্টিফিকেলি কি হয় এতিয়া
মাংগলিক হলে সেই মাংগলিক দুখটো কাটিবৰ কাৰণে এটা উপায় আছে, হয়তো আপোনালোকে সেই মাংগলিক ছোৱালীজনীক আপোনালোকে গছক বা জীৱ জন্তুৰ লগত ফাৰ্ষ্ট বিয়া দিব লাগিব, নহ'লে ভগৱানৰ লগতো দিব পাৰে। চ' ইনিচিয়েল বিয়াখন হ'ব তেওঁলোকৰ। এতিয়া ৰজা হ'বলৈ কি কৰিছিলে, গান্ধাৰীক বিয়া দিছিল, যেতিয়া সৰু আছিলে গান্ধাৰী, তেতিয়া বিয়া দিছিলে এটা ছাগলীৰ লগত। এতিয়া সৰু কথা গ'ল গুচি, মাংগলিক দোষটো মচুৰ বুলি কথা গ'ল। তাৰপিছত যেতিয়া বিয়াৰ টাইম আহিলে, যোৱাৰ অফাৰ লৈ আহিছিলে, কোনোবাজন মানুহে লৈ আহিছিলে, ৰজা আছিলে, মানে সেই বিয়াৰ দৰাগৰাকী আছিলে আমাৰ ধৃতৰাষ্ট্ৰ। তো ধৃতৰাষ্ট্ৰৰ লগত আল্টিমেটলি গান্ধাৰী বিয়া হ'ল। কিন্তু যেতিয়া বিয়া হৈ আহিল, তাৰ দুই তিনি বছৰৰ পিছত লাহে লাহে ধৃতৰাষ্ট্ৰ গম পালে যে গান্ধাৰী আগতেও, তেওঁৰ লগত বিয়া হোৱাৰ আগতেও তেওঁ ছাগলী এটাৰ লগত বিয়া হৈছিলে, যোনটো মাংগলিক দোষৰ কাৰণে আছিল। আৰু সেইটো বস্তু আপোনাৰ ধৃতৰাষ্ট্ৰ কোৱা নাছিলে, মানে ৰজা খুবলৈ, যোন ৰজা আছিল গান্ধাৰৰ। এতিয়া কেচটো কি হ'ল, ধৃতৰাষ্ট্ৰ ইমানে এগ্ৰেভ আছিল, লাইক দুৰ্যোধন ইমানে এগ্ৰেছিভ আছিলে, লাইক ৰজাৰ সুবলক পৰা আৰম্ভ কৰি তেওঁৰ ৱাইফক আৰু তেওঁৰ ল'ৰা ছোৱালীক চবকে ধৰি আনি সেই জেগাত এটাক কৰি, গান্ধাৰক এটাক কৰি আপোনালোকক বান্ধি থ'লে, ক'ত, আমাৰ কুৰুক্ষেত্ৰত তেওঁক বান্ধি থ'লে, মানে এণ্টায়াৰ ফেমিলিক বান্ধি থ'লে, আৰু দহ ছোৱালীজনীক বিয়া কৰি আনিলে তেওঁক তেওঁ কৰিব নোৱাৰে, চব বান্ধি থ'লে। এতিয়া খাবলৈ পাবলৈ এখন একো নিদিয়ে, জাষ্ট একমুঠি ভাত দি দিয়ে, যোনটো জেইল আছে এশটা, মানে এশ মানে বাপেকক পুতেকক ধৰি গোটেইখিনি মিলি এশ এটা এশ দুটামান ৰছ মানে হেৰি হ'ব, ফেমিলি মেম্বাৰ হ'ব, জেইলত দি দিয়ে অকণমান ভাত। এতিয়া সেইখিনি ভাত খাই এশটা বা এশ দুটা মানুহ কেনেকৈ বাচি থাকিব? চ' সেইটো হ'ল ইছ্যু। এতিয়া ৰজা ক'বলৈ ক'লে কি যে আমি ইয়াত গোটেইখিনি খাবলৈ নাপায়, মৰি যাম, কাৰণ এইখিনিমান ভাত দি আমি খাম কিমান পায়। গতিকে তেওঁলোকৰ মাজত ডিচাইড কৰিলে কি, আমাৰ যোনজন ইয়াত আমি থকা, আমি জেইলত থকা যোনজন একদম ইণ্টেলিজেণ্ট মানুহ থাকে, সেই মানুহজনক আমি বচাই ৰাখিব লাগিব, এণ্টায়াৰ কুৰুক্ষেত্ৰৰ ফেমিলিটো যোনটো আছে, মানে কৌৰৱৰ যোনটো ফেমিলি আছে, সিহঁতক ধ্বংস কৰিবলৈ। চ' এটা কম্পিটিশ্যন হ'ল ভিতৰত। এতিয়া কম্পিটিশ্যনত গম পালে যে এনেকুৱা এজন ল'ৰা ওলাল, তাৰ পৰা যোনজনৰ নাম হ'ল সকুনি। সকুনি এনেকুৱা আছিল যে আই কিউ লেভেল অকণ বেছি আছিলে। এতিয়া সকুনি কি কৰিলে, যে তই এনেকুৱা এজন মানুহ, ৰজাক ক'বলৈ ক'লে, মানে দেউতাকে ক'লে, তই এনেকুৱা এজন মানুহ যাক আমি বচাই ৰাখিব লাগিব, আৰু যাক বচাবৰ কাৰণে আমি যিখিনি আমাক খাবলৈ দিয়ে সেইখিনি খানা তই খা, আমি নাখাওঁ, আমিলৈকে মৰি যাম। চ' এণ্টায়াৰ ফেমিলিটোৰ 99টা ল'ৰা ছোৱালী মৰি গ'ল, মানে ল'ৰা মৰি গ'ল, লাষ্টত বাচি আছে সকুনি, কাৰণ সকুনি গোটেইখিনি খাবলৈ দিয়া হয়, তেওঁক ভালকৈ ৰাখে। এতিয়া বাচি আছে লাষ্টত সকুনি আৰু ৰজা সুবল, মানে দেউতাক। এতিয়া যেতিয়া শহুৰৰ, মানে শহুৰেকৰ, মানে ধৃতৰাষ্ট্ৰৰ শহুৰেক, মানে ৰজা সুবল লাষ্টত যেতিয়া একদম মৰিবলৈ ওলাইছে, তেতিয়া উপায় নাই, ইফালে গান্ধাৰী নিজৰ ছোৱালী হয় সুবলৰ, গতিকে ধৰি আনিছে, জেলৰ পৰা ধৰি আনিছে, কৈছে যে তোমাৰ আশীৰ্বাদ কি, মানে তোমাৰ অন্তিম ইচ্ছা কি, দেউতাকক সুধিছে, মানে শহুৰেকক সুধিছে, তোমাৰ অন্তিম ইচ্ছা কি? চ' ক'বলৈ ক'লে, মোৰতো ল'ৰা ছোৱালী গোটেই ধ্বংস হৈ গ'ল, এতিয়া মোৰ ফেমিলি বুলিও একো নাই, গতিকে এটা কাম কৰক, মোৰ এটাই ল'ৰা বাচি আছে যাৰ নামটো হ'ল ভুকনিয়ে, তেওঁক এৰি দিয়ক, তেওঁক অকল ভালকৈ থাকিব দিয়ক, যোনে আমাক মৰাৰ পিছত মুখাগ্নি দিব পাৰে, কাৰণ সেইটো আমাৰ হিন্দু ধৰ্মত বহুত ডাঙৰ বস্তু, মুখাগ্নি দিয়া বস্তুটো। চ' ধৃতৰাষ্ট্ৰ ক'লে, হ'ব, মই ভুকনিক বাচি ৰাখিম, বচাই ৰাখিম। চ' এজ ইউজুৱেল কথা মতে কাম, ভুকনি থাকিল বাচি, লাহে লাহে ৰজা ক'বলৈ তাত মৰিল, আৰু গান্ধাৰীও নিজৰ চকুটো বন্ধ কৰি ল'লে, মানে কাপোৰেদি বান্ধি ল'লে, যিহেতু নিজৰ হাজবেণ্ড অন্ধ হয়, জন্মান্ধ হয়। চ' এনেকৈ কথাখিনি গ'ল, চব কথা গ'ল, আৰু সকুনি তাৰপিছত ধুনীয়াকৈ ডাঙৰ দীঘল হৈ তাতে ধুনীয়াকৈ আপোনালোকৰ গান্ধাৰত গুচি গ'ল ৰজাত্ব কৰিবলৈ। এতিয়া সকুনিক শপত খুৱাই থৈছিলে দেউতাকে, মানে ৰজা শুবলৈ, যে আমাৰ এণ্টায়াৰ ফেমিলিটো তোৰ ভাই ভনীক যেনেকৈ নষ্ট কৰিলে ধৃতৰাষ্ট্ৰই, সেনেকৈ তয়ো প্ৰতিজ্ঞা কৰ, তয়ো এদিন সিহঁতৰ ফেমিলিক ধ্বংস কৰিবি। ঠিক আছে, সকুনিও ধ্বংস কৰিম বুলি এটা প্ৰতিজ্ঞা কৰিছিল, আৰু প্ৰতিজ্ঞা কৰা সেই প্ৰতিজ্ঞাটো মনত পৰিল গান্ধাৰত থাকোঁতে সকুনিৰ। সকুনি কি কৰিলে, গান্ধাৰ বাদ দি তেওঁ আহি গ'ল এগেইন কুৰুক্ষেত্ৰ। এতিয়া কুৰুক্ষেত্ৰ অহাৰ পিছত শুনিব, কথাখিনি ভালকৈ শুনিব, কুৰুক্ষেত্ৰৰ অহাৰ পিছত ধুনীয়াকৈ ভনীয়েকৰ লগত এটা ৰিলেশ্যন বিল্ডআপ কৰিলে, ধৃতৰাষ্ট্ৰৰ লগত এটা ৰিলেশ্যন বিল্ডআপ কৰিলে, যে যি হৈছিল পাহৰি যাওক, আপোনালোকৰ ফেমিলিটো মোৰ ফেমিলি, মোৰতো মা দেউতা বুলিবলৈ কোনো নাই। এতিয়া লাহে লাহে যিখিনি ল'ৰা ছোৱালী আছিল গান্ধাৰীৰ আৰু ধৃতৰাষ্ট্ৰৰ, সিহঁতক উল্টাপাত পঢ়ালে, উল্টাপাত পৰাই দুৰ্যোধন বা গোটেইখিনি যিখিনি আছিলে আপোনালোকৰ ধৃতৰাষ্ট্ৰৰ যিখিনি পুতেক আছিল, চবকে উল্টাপাত পঢ়াই এণ্টায়াৰ ফেমিলিটোক মাৰি পেলালে ক'ত, মহাভাৰতৰ যুদ্ধত, আৰু গোটেইখিনি চাল আছিলে সকুনিৰ। এতিয়া তেওঁ প্ৰতিজ্ঞা ফুলফিল কৰিলে, আৰু যোনটো বস্তুৱে গম পাইছিলে গান্ধাৰীয়ে গম পাইছে যে নিজৰ প্ৰতিজ্ঞা ৰক্ষা কৰিবৰ কাৰণে মোৰ ভাইটি, মানে গান্ধাৰী অভিয়াছলি ভাইটি হ'ব, তেওঁ কি কৰিছে, গোটেইখিনি ল'ৰা ছোৱালীক মাৰিছে, যাৰ কাৰণে গান্ধাৰী নিসন্তান হৈ গ'ল। তাৰ কাৰণে মেইন দোষী আপুনি কি বুলি কওঁ, শ্ৰীকৃষ্ণকো ক'ব পাৰে, শ্ৰীকৃষ্ণও আছিল যিহেতু ধৰ্ম ৰক্ষা কৰিবৰ কাৰণে আছিল, গতিকে গান্ধাৰীয়ে শ্ৰীকৃষ্ণক এটা অভিশাপ দিছিলে, যোনটো অভিশাপৰ কাৰণে শ্ৰীকৃষ্ণৰ এণ্টায়াৰ ফেমিলি ধ্বংস হৈছিলে, যদুবংশ ধ্বংস হৈছিলে।
আৰু সেম অভিশাপ দিছিলে আমাৰ যোনজন গান্ধাৰৰ ৰজা আছিলে মানে সকুনি আছিলে তেওঁ মানে নিজৰ ভায়েকক গান্ধাৰীয়ে নিজৰ ভায়েকক অভিশাপ দিলে যে তই যোনখিনি জেগাত আছিলি তইতো বৰবাদ হবি হবি তই যোনখিনি জেগা আছ সেই এণ্টায়াৰ জেগাখিনিত কেতিয়াও শান্তি সমৃদ্ধি ঘূৰি নাই আৰু সেইটো মোৰ অভিশাপ আছিলে আৰু সেইটো অভিশাপৰ কাৰণে আজিও আপোনালোকে চাব পাৰে যোনখন আফগানিস্তান বুলি কয় গান্ধাৰ বুলি কয় সেইটো সময়ত গান্ধাৰ আছিল সেই গান্ধাৰ আজিও শান্তিত নাই তাৰপিছত ভালেখিনি ৰজা আহিলে আপোনালোকৰ চিকন্দৰ বুলি এজন ৰজা আহিলে আমি মচুলি পঢ়িছোঁ চিকন্দৰ বুলি ৰজা আহিছিলে গান্ধাৰ জয় কৰিবৰ কাৰণে সেই গান্ধাৰ জয় কৰিব আহিও তেওঁ জয় কৰিব নোৱাৰিলে তাৰপিছত আহিছিল আমাৰ মৌৰ্য সম্ৰাট আমাৰ কোন আছিলে অশোক আহিছিলে অশোকেও গান্ধাৰ জয় কৰিছিল যদিও তেওঁ ভাল নাপালে জেগাখিনি কিবা কমফৰ্টেবল নাপালে ভাল নাপালে গুচি গ'ল তাৰপিছত আহিছিলে গজনবী বুলি এজন মানুহ যোনে আৰু অকণমান জেগা দখল কৰিলে তাৰপিছত সেই গান্ধাৰ বোলা জেগাখিনি কান্ধাৰ আৰু কান্ধাৰৰ পিছত তেওঁ আৰু অকণমান জেগা দখল কৰাৰ পিছত আফগানিস্তান নাম দিলে আৰু মুছলিম যোনখিনি তাত তালিম আছে সেইখিনি তাক মানে বিয়পালে যিখিনি সম্প্ৰদায় মানুহ আছিল তাত বিয়পালে গজনবী বোলা মানুহজন আছিল আৰু সেই গজনবীও তাত কিমান দিন ৰাজত্ব কৰিব নোৱাৰিলে আল্টিমেটলি তেওঁ তাৰ পৰা গুচি যাব লগা হ'ল যোনটো পৰিস্থিতি আজিও বৰ্তমানো প্ৰেক্টিকেলি আপোনালোকে চাব পাৰে আজিও বৰ্তমান মানুহে তাত শান্তিত নাই আৰু কোনোবা নহয় কোনোবা এটা জেগাত আমি এইটো ক'ব পাৰোঁ যে আজিৰ এই পৰিস্থিতিটো আগৰ সেই অভিশাপটোৰ কাৰণেই আছিলে যোনটো গান্ধাৰীয়ে দিছিলে সেই সময়ত যোনটো মহাভাৰত যুগ বুলি আমি ক'ব পাৰোঁ চ' আপোনালোকে কওক আপোনালোকে কি ভাবে আপোনালোকৰ কমেণ্ট মোৰ কাৰণে বহুত মেটাৰ কৰে চ' আপোনালোকৰ কমেণ্টত ডেফিনেটলি জনাব চ' আজিলৈকে ইমানটা ক'লোঁ বাই বাই